আপোনাৰ প্ৰথম দেখা পোৱা সেই যে কলেজ তিনিআলিৰ বাস্তৱ পেজত আপোনাৰ সেই সেউজীয়া দুপাট্টা লৈ কেঁকুৰা চুলিৰ ৰাউলি বাউলি সেই বতাহজাকত আৰু ভিজা সেই আপোনাৰ চুলি কোচা সেই যে গোন্ধটো জীপাল কৰি উঠিছিলে সেই কলেজ তিনিআলিৰ ৰাতবোৰ। কেতিয়াবা আপোনাক বিচাৰি যাওঁ সেই কলেজ তিনিআলিৰ বাস্তৱ পেজত, কেতিয়াবা বিচাৰি যাওঁ সেই নিসংগতাৰ বকুলজোপাৰ তলত, কেতিয়াবা আকৌ বিচাৰি যাওঁ আপোনাক কিতাপৰ মাজত। তুমি চুলি যে বসন্ত, ধুমুহাও যে প্ৰশান্ত, তোমাৰ মাজতে দিগন্ত, সৃষ্টিৰ পৰূপনন্ত। হেৰাই যোৱা স্মৃতিবোৰৰ দৰে আপুনি ক'ত হেৰালে আজিলৈকে বিচাৰি পোৱা নাই। মাথো মনত পৰিলেই গুণগুণাও আপোনাৰ নামত ২-৩টামান গান, কবিতা, আৰু কেতিয়াবা যে বলিয়াৰ দৰে গাবলৈ আৰম্ভ কৰোঁ সেই নাটকৰ সংলাপবোৰ। মই জানো গান আপোনাৰ প্ৰিয়। তুমি চোৱা যেতিয়া দুচকুতৰি মোৰ আকাশ ভাঙি নামে বিজুৰি, ৰ'দে ঘাঁহে ফুল ফুলে কথা কৰে। কেতিয়াবা আপুনি ফাগুনৰ প্ৰেমত পৰি পাইছেনে? মই কিন্তু পাইছোঁ। সেই কুঁহিপাত মেলা পাতবোৰৰ মাজত যেতিয়া ফাগুনৰ ৰাঙলী ফুলবোৰ ফুলে নহয়, একদম আপোনাৰ নিচিনা লাগে। আপুনি ভবাৰ দৰে মই আপোনাক ভাল পাব নোৱাৰিলোঁ চাগে, সেইবাবে হেৰাই গ'ল আপুনি সেই সোঁৱৰণিৰ মাজত। স্মৃতিৰ ডেউকা মেলি সেই ভালপোৱাৰ ডায়েৰীৰ পাতবোৰত আজিও আপোনাক বিচাৰোঁ, কিন্তু কি ক'ব, উকা সেই পাতবোৰ। ফাগুন আকৌ আহিব মোৰ পদূলিলৈ, সেইদিনা আকৌ বিচাৰি যাম আপোনাক। আপুনি কিন্তু আহিব লাগিব, নাহোঁ বুলি একদম নক'ব। কিয়নো ফাগুন মোৰ যিমানেই প্ৰিয় নহওক, আপুনি তাতোতকৈ বেছি প্ৰিয়। সেইবাবে হয়তো আপোনাক ভাল পাওঁ। আপোনাক ভাল পাওঁ ভাল লগাৰ দৰে। কিয়, কেলে, এইবোৰ একদম প্ৰশ্ন নকৰিব। মাথো এটা কথাই জানি লওক যে মই আপোনাক ভাল পাওঁ।